তো ফ্ৰেণ্ডছ আজি দুটা ৱাটাৰফল যাম বুলি কেনে ওলাইছিলোঁ ঘৰৰ পৰা। তো এতিয়া প্ৰথমতে আহি পাইছোঁ আমাৰ গোৱালপাৰাৰ ভেৰি ফেমাছ বাইজুৰি ৱাটাৰফল। আৰু ভিডিঅ'টোত ভুলতে মই হাতীগাঁও বুলি কৈছোঁ, হাতীগাঁৱটোত যাম। তো ভিডিঅ'টোত লাষ্টলৈকে চাই থাকিব। তো ভিডিঅ'টো কেনেকুৱা পায় প্লিজ কমেণ্টত জনাব বন্ধু। হাতীগাঁও ঝৰ্ণা, so much পানী। ঝৰ্ণাটা দূৰৰ পৰা দেখা গৈছে। এইটা বাইকখন সেইটা ৰাখিছোঁ, এইখন বাইক, এইখন এই জেওৰাডাল পাৰ হ'ব লাগে পুৰা একদম গছে গছ। ইমান চাউণ্ড মই আপুনি ভালকৈ কথাই শুনা নাপাব। একবাৰ চাওক, আমিতো কোনো নাই। আজি যদি আমাৰ লগৰবিলাক চবেই আহিলোঁ হয়, ইয়াতে খানা চানা খাই বঢ়িয়াকৈ পাৰ্টি এটা ভালকৈ হ'ল। কিন্তু আজি কোনো নাই, অকলে অকলে আহিছোঁ। এতিয়া পানীৰ ক'ত আৰু তাতে আৰু আমাৰ যে বৰষুণ, এসপ্তাহ ধৰি আমাৰ গোৱালপাৰাত বৰষুণে পৰি আছে। ভাবিলোঁ ঝৰ্ণাটো বহুত পানী হ'ব, সেইকাৰণে ইয়াতে আহিলোঁ। বঢ়িয়া। ইয়াৰ পিছত আমি আৰু ৰুমত যাম, যিটো হাতীগাঁৱৰ মেইন ঝৰ্ণা, সেইটো আপোনালোকক দেখাম। সেইটো অলপ ইয়াতকৈ ডাঙৰ দূৰ, সৰু সৰু গছ মই ওপৰত দূৰ তলৰ পৰা দেখাম। ওপৰত ধুনুৱা বহুত ডাঙৰ লাগে মানে। ত' গাইজ এইটো ঝৰ্ণাৰ পৰা ওলালোঁ, নেক্সট ঝৰ্ণাটোত গৈ আছোঁ। এইটোত অলপ টাইম বহিলোঁ আৰু অলপ শান্তিমতে বহি মোবাইল চবাইল থৈ অলপ প্ৰকৃতিৰ মজা ল'লোঁ। নেক্সট ঝৰ্ণাত গৈ আছোঁ, নেক্সট ঝৰ্ণাটো আপোনালোকক দেখাম। তো এইটো ঝৰ্ণাক এতিয়াই বাই বাই গ'লোঁ, বাই বাই। তো হেলমেটটো উঠাওঁ, মাই একশ্বট এণ্ড লেটছ গো। কিবা লাগে, চটকা লাগে যে মানুহক, বিজলী থকা মাছ, কাৰেণ্ট থকা মাছ, এই পানীত পোৱা যায়। এতিয়া আপোনালোকে জনপ্ৰিয় স্থলৰ ফালে দেখি আছে হা, এইটো ঝৰ্ণা বহুত ওপৰত, কিন্তু ওপৰলৈকে নুঠো, কাৰণ আপোনাৰ বহুত ওপৰত লাগব। 1-2 কিলোমিটাৰ মানে এই পাহাৰখন দেখাই দিয়ক। এই পাহাৰখনৰ ওপৰত উঠিব লাগিব, ডাঙৰ সেইখিনি চাই ভাল লাগিব। পাথৰ আছে, পানী আছে, পুখুৰী আছে, গছ আছে, পাহাৰ আছে। দিছ ইজ আৱাৰ আছাম, অসম আছাম এণ্ড আৱাৰ গোৱালপাৰা। আগৰ ফালে বহুত ডাঙৰ ঝৰ্ণাটো, সেইখিনিত সৰু হৈ আহিছে। তো এতিয়া পানী পৰি আছে, ইয়াৰ পৰা যাব লাগিব সোনকালে। তো এইখিনি দেখালোঁ। সেইটা লিখা আছে ইয়াত মাছ মৰা বন্ধ, ফাইন 5,000 rupees। তো আমি ইয়াৰ পৰা সোনকালে ওলাওঁ, বহুত পানী পৰি আছে ইয়াতে। তো চি ইউ গাইজ অন দ্য নেক্সট ভিডিঅ'। বাই বাই, টাটা, চাইনিং অফ, স্মাৰ্ট স্পৰ্টিং কলেজ, বাই।